ভিডিওটো যেতিয়ালকে চাই তেতিয়া হয়তো গুড মৰ্নিং হৈ নাথাকিব কিন্তু আজি এটা নতুন ব্লগলৈ আপোনালোকক আদৰণি জনাইছো তো আজি আমি মই আৰু ভণ্টিয়ে কৰিম ফুচকা চেলেঞ্জ সো ষ্টে টিউন বলো গিতে ভণ্টি সপাহুগে গুড মৰ্নিং গুড মৰ্নিং আজি ফুচকা চেলেঞ্জৰ বিষয়ে আপোনাৰ কি ধাৰণা কি ভাবিছে কোন জিকিব আজি ফুচকা চেলেঞ্জৰ বিষয়ে মোৰ মতামত হ'ল যে আজি ফুচকা চেলেঞ্জৰ আপোনাৰ উইনাৰ হ'ব প্ৰাপ্তি হন্তিকৈ আৰু তেওঁক পুৰস্কাৰ হিচাপে 1500 টকা দিয়া হ'ব যোনটো আপুনি মোক দিবলৈ চেটেলকে দিয়া নাই দুটা চৰ দিয়া হ'ব নো 1500 টকা যোনটো মোক এতিয়ালৈকে দিয়া নাই গাইজ তাই চ' মই বিচাৰোঁ যে তাই মোক জল্দি মোক মোৰ 1500 টকা দিয়ক আপোনালোকক আমি ফুচকা বনোৱাৰ পৰা দেখাই যাম কিন্তু এতিয়া ৰাতিপুৱা কেইটা বাজিছে আপোনালোকৰ এতিয়া ৰাতিপুৱা বাজিছে এইটো চাই নেদেখি উল্টা হৈ যায় কেইটা বাজিছে উল্টা হৈ যায় উল্টা হৈ যায় ন অ' 8:24 তো এতিয়া 8:24 হৈছে তো অবভিয়াছলি আমি ৰাতিপুৱা ব্ৰেকফাষ্টটো ফুচকা কৰিব নোৱাৰোঁ তো আমি আজি ইভিনিং ফুচকা বনাম আৰু ফুচকা আপোনাক কেনেকৈ বনাওঁ দেখাম ৰেডিমেডে বনাম বাৰু বাট চেলেঞ্জটো দেখাম তো ষ্টে টিউন আমাৰ ৰেডি হৈ গ'ল ফুচকা এয়া ফুচকা পুদিনা পানী ইমলি পানী চাটনি আলু বলক আজি চাওঁ কোন জিকে প্ৰাপ্তি হন্দিকৈ নে প্ৰজ্ঞাশ্ৰী হন্দিকৈ আমাৰ চেলেঞ্জ এটা আমি প্ৰথমে ফুচকাকেইটা ভগাই লওঁ ঠিক আছে এটা দুটা তিনিটা চাৰিটা দুটা দুটা তিনিটা তিনিটা চাৰিটা চাৰিটা পাঁচটা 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 পাঁচটাই কৰিম কাৰণ নহ'লে গোটেইখন ডাঙৰ মেচ হৈ যাব পানী আছে ইয়াত আমাৰ আলু ইয়াত আছে আৰু এইটো চাটনি চাটনি তো চাটনি খাওঁ নহওঁ ভাবিছোঁ দেৰি হৈ যাব তো টাইম আৰু নোলাব বাৰু বাট ষ্টিল ওলাব ন তো মই ৰ মই ষ্টাৰ্ট ইয়াতে সমাপ্ত বাই।